Hello friends, very good evening all of you. Welcome back to my channel, Study with Dulal. So, today I am going to ask you about the higher secondary exam or the first question. So, today I am going to ask English exam. So, the English exam or question paper will provide you. So, you can do one thing. You can check the sabobari boss today. In what exam question to high So, you can do the question of sabobisare. Then, the sauk today is any question. So, the first question is two. তো মই লাহেলে আপোনাক এবাৰ ভিজিবল কৰাই দিছো আৰু যদি আপুনি এই কোৱেশ্চনটো বিচাৰে যে এই কোৱেশ্চনটো মোক পিডিএফ লাগে তেনেহলে মই আপোনালোকক পিডিএফ প্ৰভাইড কৰি দিম যদি আপোনালোকে বিচাৰে তো চাওক এনেকুৱা ধৰণৰ আজিৰ এক্সামৰ কোৱেশ্চনটো আছিল তো মই ডাইৰেক্ট এক্সাম সেন্টাৰৰ পৰা আপোনালোকক কোৱেশ্চনটো প্ৰভাইড কৰি দিছো তো মই জাস্ট ফটো ক্লিক কৰি আপোনালোকৰ কাৰণে ভিডিঅ' বনাই প্ৰভাইড কৰি দিছো সো আপোনালোকে যদি গুটেটো এক্সামৰ কোৱেশ্চন লাগে সেটো আপুনি কমেন্ট বক্সত কমেন্ট কৰি জনাব যে গুটেটো এক্সামৰ কোৱেশ্চন পেপাৰ লাগে আপোনাৰ সায়েন্স স্ট্ৰীম বা আৰ্টছ স্ট্ৰীম কমাৰ্চ স্ট্ৰীম গোটেইখিনিৰে প্ৰভাইড কৰি দিম যদি আপোনালোকে বিচাৰে তো এইখিনি আপোনাৰ গ্ৰামাৰ তো গ্ৰামাৰ আপোনাৰ ইজি আহিছিল তো আজি এছ এল চিৰ যিটো কুৱেশ্যন আছিল সেইটো ইজি আছিল কিন্তু এছ এছৰ এক্সামৰ কুৱেশ্যন পেপাৰটো খুবেই ইজি তো আপুনি চাব পাৰে এইখিনি আজিৰ কুৱেশ্যন তো টোটেল পেজ আছে আপোনাৰ মিনিমাম ফিফটিন কুৱেশ্যন পেপাৰ ফিফটিনটা পেজ আছে তো কুৱেশ্যন ঠিক ঠাকে আছে তো ইমান ইজি বুলিও ক'ব নোৱাৰি একরকম ঠিকই আছে কিন্তু কোশ্চেন লেভেলটো ভালে আছে তো এইটাই হয় আজির এক্সামের কোশ্চেন এক মার্কর ফাইভ মার্কর বহুত ধরনের কোশ্চেন আছে তো যদি এতিয়া কথা হল যদি আপনি এক্সামের কোশ্চেনটা যদি ডাউনলোড করবো বিচারে এতে কেনকৈ ডাউনলোড করব তো মই কোশ্চেনটা ডাউনলোড করার কারণে ডিসক্রিপশনের টেলিগ্রামের লিঙ্ক দিয়া আছে আপনি লিঙ্কত ক্লিক করে আপুনি মানে আমাৰ পিডিএফটো ডাউনলোড কৰি ল'ব পাৰে সো আপুনি পিডিএফটো ডাউনলোড কৰিব বিচাৰিলে ডিসক্রিপশনত টেলিগ্রামৰ লিংক দিয়া আছে লিংকত ক্লিক কৰি আপুনি পিডিএফটো ডাউনলোড কৰি লওক যদি ভিডিওটো ভাল লাগি থাকে তেনেহলে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব তেনেহলে আজিৰ ভিডিওটো আমি ইয়াতে সমাপ্ত কৰোঁ